গৌৰৱান্বিত কৰি বিধাতাৰ অপূৰ্ব সৃষ্টি এই অমৰাৱতীপুৰ মোৰ এই সাম্ৰাজ্য অৰিন্দ গোপৰ ধন সদা বিৰাজিত এই অমৰাৱতীপুৰে মন প্ৰাণ দূৰ কৰা মই মাজে মাজে খাইছে কোকিলৰ মাত শ্ৰেষ্ঠ ভ্ৰমণে পান কৰে মৌৰৱ কাৰণৰ মাজে স্বৰ্গীয় গতিৰে ভৰা এই অমৰাৱতীপুৰ সঁচাকৈ নহয় জানো দেৱতাৰ অমূল্য সম্পদ ওই গাঁৱত হাতী ঐশ্বৰ্যৰা গুণা আৰু পাৰিজাত পুষ্পকে ধৰি অনেক সম্পদৰ গৰাকী আমি দেৱতা সমাজ নাই য'ত জৰা ব্যাধি নোহে যত মায়া মৃত্যুৰ কুটিল চাতনি হে দেৱতাৰ লীলা অমৰাৱতীপুৰ আনন্দ কথা বুৱাইছিলৰে সেইদৰে দেৱগণৰ প্ৰতি বৰ্তিছে কিন্তু কি দৈত্যৰ চকুমাথ প্ৰতিদিনে স্বৰ্গৰ ৰাজ্যৰ প্ৰতি দানৱৰ সমায়ন যেতিয়া হৈ পালন তেতিয়া দেখা পাওঁ মৃত্যুমুখী দানৱৰ লাগি যায় এই স্বৰ্গৰ প্ৰতি সেই আমাৰ কদাপিতো নহ'ব পুৰণ দৈক্ষই তেওঁ কন্যাপতি স্বয়ংবৰী কঢ়িয়াইজন নিৰন্তম জনাইছে আমাক যদি ইচ্ছা হয় সকলোকে যাব পাৰা আমাৰ লগত ইচ্ছা মোৰ নাছিল সমুলি তথাপিও আপোনাৰ এই মহান যাত্ৰাৰ কালত বিঘিনি আঁতৰ কৰি যাব গহৰাজ দক্ষপুৰীলৈ আপোনাৰ অনুগত আমি অৱশ্যে যাব লাগিব দক্ষ নিমন্ত ৰক্ষা কৰি সকলোকে যাওঁ আমি দক্ষপুৰীলৈ